ইতিমধ্যেই পুৰণি কামৰূপত ৰাজত্ব কৰা বিভিন্ন ৰাজবংশৰ বিষয়ে আলোচনা কৰা হ'ল আৰু আজি আলোচনা কৰিব লৈছোঁ সেই সময়ৰ কামৰূপৰ অৰ্থনৈতিক আৰু সামাজিক অৱস্থাৰ বিষয়ে অৰ্থনৈতিক অৱস্থাৰ বিষয়ে যদি ক'বলৈ যাওঁ তেতিয়াহ'লে আমাৰ বৰ্তমানৰ অৰ্থনৈতিক অৱস্থাৰ লগত কিছু পৰিমাণে মিল আছে কাৰণ বৰ্তমানৰ দৰে সেই সময় সময়তো কৃষিয়ে আছিল অৰ্থনীতিৰ মূল ভেটি খালি কেৱল খেতি কৰা প্ৰথা কিছু সলনি আছিল কাৰণ সেই সময়ত অধিবাসীসকলে জুম পথাৰৰ জৰিয়তে খেতি কৰিছিল তদুপৰি বিভিন্ন ধৰণৰ উৎপাদিত শস্যৰ ভিতৰত ধান সৰিয়হ মৰাপাত ফল মূল ইত্যাদি উল্লেখযোগ্য আৰু সেই সময়ত তেজপাত যথেষ্ট পৰিমাণে উৎপাদন হৈছিল আৰু সেয়েহে কৃষিজাত সামগ্ৰীৰ লগতে তেজপাত ৰপ্তানি কৰা হৈছিল অৰ্থাৎ ইয়াৰ পৰা আমি গম পাওঁ যে ব্যৱসায় বাণিজ্যৰ প্ৰসাৰো সেই সময়ত ঘটিছিল আৰু আমাৰ অসমখন বিভিন্ন ধৰণৰ পাট মুগাৰ ক্ষেত্ৰৰ শিল্প ক্ষেত্ৰখনত যথেষ্ট আগবঢ়া সেই কথা তোমালোকে জানাই গতিকে এৰী মুগা পাট কপাহী কাপোৰ ইত্যাদি শিল্প বয়নশিল্পৰ লগতো আমাৰ অসমৰ মানুহ সেই সময়ত জড়িত হৈ আছিল তদুপৰি মাছ মৰা নৈৰ পৰা সোণ কমোৱা সোণ গঢ়া ৰূপ বাঁহ বেতৰ শিল্পকৰ্মৰ লগত জড়িত হৈও মানুহে নিজৰ জীৱিকা অৰ্জন কৰিছিল আৰু আভ্যন্তৰীণ বৈদেশিক বাণিজ্যও সেই সময়ত সম্পন্ন হৈছিল তিব্বত ভূটান দক্ষিণ পূব এছিয়াৰ বিভিন্ন দেশৰ লগত আমাৰ কামৰূপৰ বাণিজ্যিক সম্পৰ্ক আছিল আৰু সেই বাণিজ্যৰ মাধ্যম আছিল জলপথ অৰ্থাৎ আভ্যন্তৰীণ আৰু বৈদেশিক বাণিজ্য জলপথৰ জৰিয়তে সম্পন্ন কৰা হৈছিল গতিকে ইয়াৰ পৰা আমি গম পালোঁ যে কৃষিভিত্তিক অৰ্থনীতি হোৱাৰ উপৰিও মা সেই সময়ৰ বস বসবাস সেই বসবাস কৰা অসমৰ লোকসকল বা কামৰূপৰ লোকসকল অন্যান্য বৃত্তিৰ লগতো তেওঁলোক জড়িত আছিল সামাজিক অৱস্থাৰ বিষয়ে ক'বলৈ গ'লে সেই সময়ত যদিও হিন্দু ধৰ্মৰ যিটো জাতি ভেদ প্ৰথা সেইটো কঠোৰভাৱে ৰূপায়ণ হোৱা নাছিল কিন্তু সমাজত ব্ৰাহ্মণসকলেই চবত সকলোতকৈ উচ্চ আসনত অধিষ্ঠিত আছিল আৰু তেওঁলোকে ৰজাৰ পৰা ভূমি লাভ কৰিছিল দান হিচাপে আৰু উচ্চ পথসমূহো অলংকৃত কৰিছিল আৰু বৰ্ণাশ্ৰম ধৰ্ম সেই সময়ত ইমান কঠোৰভাৱে পালন কৰিব নোৱাৰা এটা কাৰণেই আছিল কিয়নো সেই সময়ত অসমখনত অনাৰ্য লোকেও বসবাস কৰিছিল তদুপৰি আমাৰ বৰ্তমানৰ দৰেই পৰিয়ালে আছিল সমাজৰ ক্ষুদ্ৰতম গোট আৰু সেই সময়ত যৌথ পৰিয়ালৰ পৰিয়ালৰ প্ৰচলন আটাইতকৈ বেছি আছিল আৰু কোৱা যায় যে মহিলাই শিক্ষা আহৰণৰ সুবিধা পাইছিল কিন্তু সেই মহিলাসকল আধ্যৱন্ত বা সম্ভ্ৰান্ত ঘৰৰ পৰিয়ালৰ লগতহে জড়িত আছিল আৰু সতীদা প্ৰথা বা পৰ্দা প্ৰথাৰ দৰে কুপ্ৰথা প্ৰচলিত নাছিল আৰু সেই সময়ত বিভিন্ন বৰ্ণৰ মাজত যিটো বিবাহৰ ব্যৱস্থা সেই ব্যৱস্থা প্ৰচলন আছিল বুলি বিভিন্ন তথ্যৰ পৰা জনা যায় কিন্তু কিছু কিছু তথ্যৰ মতে জাতিভেদে বাল্য বিবাহ বহু বিবাহ আৰু বিধবাৰ পুনৰ বিবাহৰ প্ৰচলন আছিল গতিকে ইয়াৰ পৰা সমাজত কিছুমান কুপ্ৰথা আৰু সুপ্ৰথা দুয়োটা আছিল বুলি আমি অনুমান কৰিব পাৰোঁ আৰু মানুহে বিভিন্ন ধৰণৰ আ অলংকাৰ সোণৰূপৰ পৰিধান কৰাৰ কথাও আমি গম পাওঁ তদুপৰি সাধাৰণ মানুহে কপাহী কাপোৰ পৰিধান কৰিছিল আৰু মূলতঃ ধনী মানুহবোৰে বা সম্ভ্ৰান্ত শ্ৰেণীৰ মানুহে পাট কাপোৰ পৰিধান কৰিছিল গতিকে এইখিনিয়েই হৈছে সেই সময়ৰ কামৰূপৰ সামাজিক অৱস্থা আৰু বিভিন্ন লিখনিৰ জৰিয়তে আমি এই তথ্যসমূহ আহৰণ কৰিবলৈ সক্ষম হৈছোঁ